ৰেচিপিটো আজি মই ফাৰ্ষ্ট টাইমৰ কাৰণে বনাইছিলোঁ আৰু সঁচাকৈ মই অকণমান খাই চালোঁ বহুত বেছি টেষ্টি হৈছে মই মোৰ এটা ৰিকুৱেষ্ট যদি আপোনালোকে ৰাখে তেতিয়াহ'লে প্লিজ এইটো ৰেচিপি এবাৰ বনাই চাবচোন সঁচাকৈ বহুত টেষ্টি হৈছে ৰেচিপিটো আৰু মোৰ বিশ্বাস যেহেতু মই ভাল পাইছোঁ আপোনালোকেও বহুত ভাল পাব জুতিৰে এসাজ চেনেললৈ মই মনিকাই আপোনালোক সকলোকে আদৰণি জনাইছোঁ আৰু আজি এটা অকণমান নতুন পদ্ধতিত বনোৱা মাছৰ ৰেচিপি আপোনালোকৰ লগত শ্বেয়াৰ কৰিব ওলাইছোঁ তেতিয়াহ'লে আহক চাওঁ আজিনো মই মাছৰ ৰেচিপিটো কেনেকুৱাকৈ বনাইছোঁ আৰু ইয়াৰ বাবেনো আমাক কি কি বস্তুৰ প্ৰয়োজন হ'ব প্ৰথমতে আমাক লাগিব সৰিয়হ মই বগা সৰিয়হ লৈছোঁ 2 চামুচ আৰু ক'লা সৰিয়হ লৈছোঁ 1.5 চামুচ এইখিনি ভালদৰে ধুই গৰম পানীত আধা ঘণ্টাৰ পৰা 1 ঘণ্টামান সময় তিয়াই ৰাখিছোঁ আৰু তাৰ পিছত ইয়াতে 1 চামুচমান চাউলো দি দিছোঁ মই গোটেইখিনি এতিয়া মিক্সাৰ জাৰ এটাত লৈছোঁ লগতে অকণমান পানী দি দিছোঁ এইখিনি পিচি ল'লোঁ এয়া আৰু এইখিনি একেবাৰে মিহি হোৱাকৈ পিচিব লাগিব আৰু যিহেতু মাছৰ ৰেচিপি হয় সেই গতিকেতো আমাক মাছ লাগিবই আৰু ইয়াতে মই মাছখিনি ভালদৰে ধুই লৈছোঁ এতিয়া হালধি নিমখ সানি ভাজি ল'ম তাৰ পিছতে আমাক লাগিব 2টা বিলাহী এইখিনি মিহিকৈ কাটি লৈছোঁ আপোনালোকে পেষ্ট বনাইও ল'ব পাৰে 2টা পিয়াজ মিহিকৈ কাটি লোৱা 2 চামুচ আদা নহৰুৰ পেষ্ট তেজপাত কেঁচা জলকীয়া এতিয়া প্ৰথমতে মাছখিনি ভাজি ল'ম সেইকাৰণে মই গেছ ষ্টোভ অন কৰি কেৰাহী এটা দি দিছোঁ আৰু কেৰাহীটো গৰম হোৱাৰ পিছত সৰিয়হৰ তেল দিছোঁ এতিয়া আমি সকলোৱে জানো যে মাছ ভাজিলে তেলখিনি ভালদৰে গৰম হ'ব লাগে মানে তেলৰ পৰা ধোঁৱা ওলাব লাগে প্ৰথমতে 2 মিনিটমান সময় এটা সাইড ৰঙচুৱা পৰালৈকে ভাজি ল'ম আৰু তাৰ পিছত উলুটাই আনটো সাইডো ৰঙচুৱা পৰালৈকে ভাজি ল'ম মাছখিনি ভাজি হৈ গ'ল সেইখিনি মই তেলৰ পৰা উঠাই ল'লোঁ আৰু এতিয়া এই গৰম তেলতে পাঁচফোৰণ অকণমান দি দিছোঁ লগতে দিছোঁ তেজপাত এতিয়া পিয়াজখিনি দি দিছোঁ পিয়াজখিনি প্ৰায় 2 পৰা 3 মিনিটমান সময় মিডিয়াম ফ্লেমতে লৰাই ভাজি ল'ম পিয়াজখিনি অকণমান বেছিকৈ ভাজিব লাগিব পিয়াজখিনি ভাজি হৈ গ'ল এতিয়া কাটি থোৱা বিলাহীখিনি লগতে কেঁচা জলকীয়া হালধিৰ গুড়ি তেনেকুৱাকৈ গোটেইখিনি দি ল'ম অকণমান নিমখ দি লৈছোঁ বিলাহীখিনি কোমল হোৱাৰ কাৰণে সোনকালে আৰু এতিয়া বিলাহীখিনি একেবাৰে কোমল হৈ যোৱালৈকে মানে 3-4 মিনিটমান সময় মিডিয়াম লো ফ্লেমতে এইখিনি ভাজি ল'ম বিলাহীখিনি হৈ গৈছে কেতিয়া গম পাব আপোনালোকে হৈছে নে নাই যেতিয়া বিলাহীখিনি আৰু মছলাখিনিৰ পৰা তেলখিনি এক্সট্ৰা কৰি বিৰিঙি উঠিব তেতিয়াই গম পাব যে বিলাহীখিনি হৈ গৈছে এতিয়া ইয়াতে আদা নহৰুৰ পেষ্টখিনি লগতে জিৰা গুড়িখিনি দি ল'ম আদা নহৰুৰ কেঁচা গোন্ধখিনি নাইকিয়া হৈ যোৱাৰ কাৰণে কেইছেকেণ্ডমান সময়ৰ কাৰণে এইখিনি ভাজি ল'ম পানী দিব হৈ গৈছে গতিকে মই অকণমান পানী দিম বেছি পনীয়া নকৰোঁ এইখিনি থুপথুপীয়া কৰি ৰাখিম তেনেকুৱাকৈ ভাল লাগে এইটো ৰেচিপি যেহেতু বিলাহীখিনি সিজিবৰ কাৰণে নিমখ দিছিলোঁ সেই গতিকে নিমখটো টেষ্ট কৰি লৈ আপুনি যদি লাগে এতিয়া দি দিব এইখিনি 1-2 মিনিটমান সময় মিডিয়াম ফ্লেমতে উতলি থাকিব দিছোঁ আৰু তাৰ পিছত সৰিয়হৰ পেষ্টখিনি দি দিম
এতিয়া এইখিনি ভালদৰে লৰাই দিম। যদি বেছি গাঢ় টাইপৰ হোৱাৰ নিচিনা পায় তেতিয়াহ'লে আৰু একাপমান পানী দি দিব পাৰে। সৰিয়হৰ পেষ্টখিনি দিয়াৰ পিছত কালাৰটো কিমান ধুনীয়া আহিছে দেখিছেনে? আৰু এতিয়া এইখিনি অকণমান উতলিব দিম আৰু তাৰপিছতে ভাজি থোৱা মাছখিনি ইয়াতে দি দিম। যিহেতু আঞ্জাখন উতলি উঠিছে আৰু মাছখিনি দিয়াৰ পিছত কম জুইত ঢাকনি দি ৰাখি দিম ৩-৪ মিনিটমান সময়। এইখিনি হৈ গ'ল। গোন্ধটো যে ইমান ধুনীয়া আহিছে। আজি মই ফাৰ্ষ্ট টাইম এইটো ৰেচিপি বনাইছোঁ। খাবলৈ কেনেকুৱা লাগে নাজানো, কিন্তু গোন্ধটো বহুত ধুনীয়া লাগিছে। এতিয়া মই গেছ ষ্টভ অফ কৰি দিছোঁ আৰু অকণমান ঠাণ্ডা হোৱাৰ পিছতে পৰিৱেশন কৰিম। ৰেচিপিটো আজি মই ফাৰ্ষ্ট টাইমৰ কাৰণে বনাইছিলোঁ আৰু সঁচাকৈ মই অকণমান খাই চালোঁ, বহুত বেছি টেষ্টি হৈছে। মোৰ এটা ৰিকুৱেষ্ট যদি আপোনালোকে ৰাখে তেতিয়াহ'লে প্লিজ এইটো ৰেচিপি এবাৰ বনাই চাবচোন। সঁচাকৈ বহুত টেষ্টি হৈছে ৰেচিপিটো আৰু মোৰ বিশ্বাস যিহেতু মই ভাল পাইছোঁ আপোনালোকেও বহুত ভাল পাব। আৰু কেনেকুৱা পালে সেইটো মোক কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব। পুনৰ লগ পাম এটা নতুন ৰেচিপিৰ সৈতে। আজিলৈ আহিছোঁ, ধন্যবাদ।